Hello viewers, স্বাগত জনাইছো আপোনালোকক এক্সেল সিৰিজৰ আৰু এটা নতুন ভিডিঅ'লৈ। এই ভিডিঅ'টোত মই আপোনালোকক কণ্ডিশনেল ফৰ্মেটিং যেটো ফাংচন আছে সেই ফাংচনটোৰ বিষয়ে ক'ম। ভিডিঅ'টোত আগবঢ়াৰ আগতে মই আপোনালোকক ৰিকুৱেষ্ট কৰিম যে মোৰ যদি আগৰ ভিডিঅ'বোৰ আপোনালোকে চোৱা নাই তেনেহলে চাই লওক। তাত মই এক্সেলৰ বিভিন্ন টপিকৰ ওপৰত কথা ডিসকাস কৰিছো আৰু তেতিয়া আপোনালোকে এই ভিডিঅ'টো ভালদৰে বুজি পোৱাত আপোনালোকৰ সুবিধা হ'ব। গতিকে বলক এতিয়া কণ্ডিশনেল ফৰ্মেটিংৰ বিষয়ে চাওঁ। গতিকে আপোনালোকে যদি মোৰ আগৰ ভিডিঅ'বোৰ চাইছে তেনেহলে আপোনালোকে দেখিছিলে যে মই এই এক্সেল শীটখনৰ ওপৰত কাম কৰি আছিলো ডেটাখিনিৰ ওপৰত। এতিয়া কেতিয়াবা এনেকুৱা হ'ব পাৰে যে আপোনাক সাপোজ এখন এক্সেল শীট দিয়া হ'ল আৰু তাৰ পাছত আপোনাক কোৱা হ'ল যে তাৰ পৰা আপুনি এটা পাৰ্টিকুলাৰ ভ্যালুতকৈ বেছি ভ্যালুবোৰ সাপোজ আপোনাৰ 500তকৈ ওপৰৰ কিবা ভ্যালু যদি আছে সেইখিনি আপুনি বিচাৰি উলিয়াব লাগে, বা আপোনাক কোৱা হ'ল যে এই গোটেই এক্সেল শীটখনত 1000ৰ কিমান ভ্যালু আছে বা কোনখিনি আছে আপুনি বিচাৰি উলিয়াওক, হয়নে? যেহেতু ইয়াৰ এতিয়া আপুনি যিখন মই এক্সাম্পল দেখাই আছো তাত ডেটা বহুত কম আছে, গতিকে হয়তো আপোনালোকে এনেকুৱা শীটত আপোনালোকে চকুৱে চাই উলিয়াব পাৰিব যে কোনকেইটা ভ্যালু এটা পাৰ্টিকুলাৰ ভ্যালুতকৈ বেছি বা কম বা ইকুৱেল এনেকুৱা ধৰণৰ যদি আপোনালোকক শৰ্টনিং কৰিবলৈ কৰা হয় তেতিয়া আপোনালোকে কৰিব পাৰিব। কিন্তু যদি এখন ডাঙৰ শীট সাপোজ আপোনাৰ তাত বোলে থাউজেণ্ডছ অফ ডেটা আছে, তেনেকুৱা এখন শীটত আপোনালোকক যদি উলিয়াবলৈ কোৱা হয় তেনেহলে আপোনালোকে চকুৱে চাই উলিয়াব নোৱাৰিব, বা যদি কৰিবও পাৰে তেনেহলে কামটো আপোনাৰ বহুত টিডিয়াছ হ'ব, টাইম কনজিউমিং হ'ব। গতিকে তেনে ক্ষেত্ৰত আপোনালোকে কণ্ডিশনেল ফৰ্মেটিং যেটো অপচন আছে সেই অপচনটো আপোনালোকে ইউজ কৰিব লাগিব। গতিকে কেনেকৈ ইউজ কৰিব? সাপোজ মোক এই ডেটাখিনি আছে ইয়াত জানুৱাৰী, ফেব্ৰুৱাৰী, মাৰ্চ এইকেইটাত বিভিন্ন হেডত কিমান খৰচা কৰা আছে সেইখিনি ডেটা ইয়াত আছে। গতিকে লেটছ সে মোক সাপোজ কোৱা হ'ল যে 1500ৰ ওপৰত কিহত বা কোনটো মাহত এক্সপেন্স কৰিছিলে বিচাৰি উলিয়াব লাগে, হয়নে? গতিকে প্ৰথমতে মই ডেটাখিনি এনেধৰণে সিলেক্ট কৰি ল'ম, মাউছটোৱে সিম্পলি ড্ৰেগ কৰি। তাৰ পাছত হোম টেবটোৰ আন্ডাৰত যদি আপুনি চাই ইয়াত দেখিবলৈ পাব কণ্ডিশনেল ফৰ্মেটিং। কণ্ডিশনেল ফৰ্মেটিংৰ ওপৰত যেতিয়া মাউছটো ৰাখিব তেতিয়া ইয়াত চক লিখা আছে ইজিলি স্পট ট্ৰেন্ডছ এণ্ড পেটাৰ্নছ ইন ইয়ৰ ডেটা ইউজিং বাৰ্ছ, কালাৰ্ছ এণ্ড আইকনছ টু ভিজুৱেলি হাইলাইট ইম্পৰ্টেণ্ট ভেলুজ, হয়নে? গতিকে ইয়াত যদি মই ক্লিক কৰোঁ তেতিয়া ইয়াত দেখিব পাইছে এই মেনুখনত বিভিন্ন ধৰণৰ আকৌ বেলেগ অপশ্যনছ আছে আৰু সেই অপশ্যনবোৰৰ আন্ডাৰত আপোনালোকৰ বহুতো সাব মেনু পাব ইয়াত, হয়নে? গতিকে প্ৰথমটো আন্ডাৰত যদি চাই তাত আছে গ্ৰেটাৰ দেন, লেছ দেন, যদি কিবা এটা ভেলুতকৈ আপোনাৰ কম উলিয়াবলৈ কৰা হ'ল তেতিয়া লেছ দেন, বিটুইন সাপোজ 500 আৰু 1000ৰ ভিতৰত যদি আপোনাৰ কিবা ভেলু উলিয়াবলৈ দিয়া হৈছে, ইকুৱেল টু সাপোজ উলিয়াবলৈ দিয়া হ'ল যে 1000ৰ কিমান আপোনাৰ খৰচা আছে চব উলিয়াব লাগে, হয়নে? তেনেধৰণে বেলেগ আপোনালোকৰ ৰিকুৱাৰমেণ্ট অনুসৰি ইয়াত বেলেগ অপশ্যন দিয়া আছে। অ'কে, গতিকে মোক এতিয়া কোৱা হৈছে যে 1500ৰ ওপৰত কিবোৰ এক্সপেন্স আছে মই উলিয়াব লাগে। গতিকে ডেটাখিনি মই সিলেক্ট কৰা আছে অলৰেডি। চিম্পলি মই ইয়াত প্ৰথম অপশ্যনটোলৈ যাম আৰু তাত চক গ্ৰেটাৰ দেন অপশ্যনটো আছে। গ্ৰেটাৰ দেন অপশ্যনত মই ক্লিক কৰাৰ লগে লগে এই উইণ্ডোখন ইয়াত আহি পৰিলে সন্মুখত। গতিকে ইয়াত মই লিখা আছে কি ফৰ্মেট চেলছ ডেট আৰ গ্ৰেটাৰ দেন, কিমান লাগে আমাক 1500। গতিকে মই এই ভেলুটো ইয়াত চেঞ্জ কৰি 1500 টাইপ কৰি দিম। আৰু ইয়াৰ পাছত আছে যে উইথ, আপুনি যে সেই যে 1500ৰ ওপৰত যিখিনি ভেলু আছে সেইখিনি কি কালাৰ দিব বিচাৰিছে, হয়নে? বা কেনেধৰণে আপোনালোকে হাইলাইট কৰিব বিচাৰিছে। গতিকে ইয়াত বহুত ধৰণৰ অপশ্যন অলৰেডি দিয়াই আছে, লাইট ৰেড, য়েল্লো, গ্ৰীণ, হয়নে? তাৰ পাছত তলত চক কাষ্টম ফৰ্মেটৰ অপশ্যনো আছে। গতিকে আপোনালোকৰ যদি এইকেইটাৰ পচন্দ নহয়, আপোনালোকে বেলেগ কিবা কাষ্টম ষ্টাইল দিব বিচাৰিছে সেইটো আপোনালোকে ইয়াত কৰি ল'ব পাৰিব। অ'কে, গতিকে এতিয়াৰ কাৰণে মই চিম্পলি ইয়াত য়েল্লো অপশ্যনটো চিলেক্ট কৰি লৈছোঁ। অ'কে, আৰু তাৰ পাছত মই অ'কে কৰাৰ লগে লগে ইয়াত চক 1500ৰ ওপৰত যিকেইটা ডেটা আছিলে সেইকেইটা গোটেইকেইটা হাইলাইট হৈ পৰিছে, হয়নে? গতিকে কামটো একেবাৰে সহজ হৈ পৰিল। আৰু এইটো ডেটাখিনি চিলেক্ট কৰাৰ পাছত যদি যিকোনো ডেটা যদি আপুনি চেঞ্জ কৰে অট'মেটিকেলি কালাৰটো চেঞ্জ হৈ যাব। তো লেটছ সে মই আপোনালোকক এটা কৰি দেখাইছোঁ। এই টিউশ্যন ফিজৰ যিটো খৰচা আছে এইটো 1500 আছে। গতিকে ছাপ'জ মই তাৰে এটা ডেটা আপোনালোকৰ লেটছ সে মই 2500 টকা কৰি দিছোঁ। যেতিয়া মই 2500 কৰি বাহিৰত এবাৰ ক্লিক কৰিম অট'মেটিকেলি চক কালাৰটো য়েল্লো হৈ পৰিছে। কাৰণ কিয়? তাত অলৰেডি আমি যিটো ফাংচন এতিয়া আমি ইয়াত ইউজ কৰিছিলোঁ কণ্ডিশনেল ফৰ্মেটিং সেইটো অলৰেডি তাত এপ্লাইড হৈ আছে। গতিকে ডেটাটো চেঞ্জ কৰাৰ লগে লগে কালাৰটো চেঞ্জ হৈ পৰিল, হয়নে? মই আকৌ আগৰ ভেলুলৈ চেঞ্জ কৰি লৈছোঁ এইটো। অ'কে, একেবাৰে সহজ। এতিয়া মই এখন ডাঙৰ এক্সেল শ্বীটত আপোনালোকক কৰি দেখাইছোঁ যে সেই ডাঙৰ এক্সেল শ্বীটত কেনেধৰণে আপোনালোকক এই কণ্ডিশনেল ফৰ্মেটিং অপশ্যনটোৱে হেল্প কৰিব পাৰে। গতিকে এইখন এখন ডাঙৰ মোৰ ডেটা আছে ইয়াত। অ'কে, ইয়াত বহুত ডেটা আছে। গতিকে ইয়াৰে চক ইয়াত যিটো ফ'ৰ্থ যিটো কলম আছে তাত এমাউণ্ট আছে। এইবোৰ চক কিমান ডাঙৰ এমাউণ্ট আছে। গতিকে আপোনাক ছাপোজ কোৱা হ'ল যে 30 লাখৰ ওপৰৰ ভেলুবোৰ আপুনি হাইলাইট কৰিব লাগে। তো চিম্পলি মই ডেটাখিনি প্ৰথমতে চিলেক্ট কৰি ল'লোঁ। অ'কে, তাৰ পাছত মই কণ্ডিশনেল ফৰ্মেটিঙলৈ গ'লোঁ আৰু তাৰ পাছত মই ইয়াত ছাপোজ 30 লাখ যিটো ভেলু আছিলে মোক যিটো লাগে। অ'কে, 30 লাখ অনলি।
ওকে 30 লাখছ হৈ গ'ল ওকে কৰাৰ লগে লগে এইফালে চাওক 30 লাখছৰ ওপৰত যিখিনি ভেলু আছিলে গোটেই ভেলুখিনি ইয়াত হাইলাইট হৈ পৰিল ওকে গতিকে আপোনালোকে যদি কাবাক দেখুৱাব বিচাৰে বা তেনেকুৱা ধৰণৰ ডেটা যদি আপুনি বিচাৰি উলিয়াব বিচাৰে তেতিয়াহ'লে এই কণ্ডিশ্যনেল ফৰ্মেটিং অপশ্যনটো আপোনালোকে ইউজ কৰিব পাৰিব গতিকে মই আপোনালোকক এইটোৱে ছাজেষ্ট কৰিম যে আপোনালোকে এখন শ্বীট নিজে বনাই লওক এখন ডাঙৰ এক্সেল শ্বীট বনাই লওক আৰু তাৰপাছত কণ্ডিশ্যনেল ফৰ্মেটিঙৰ যিটো বেলেগ বেলেগ অপশ্যন আছে সেইবোৰ আপোনালোকে ইউজ কৰি চাওক আৰু চোৱাৰ পাছত যদি আপোনালোকে কিবা অসুবিধা পায় নিশ্চয় মোক এই ভিডিঅ'ৰ কমেণ্টত কমেণ্ট কৰিব মই আপোনালোকক হেল্প কৰিম গতিকে আশা কৰিছোঁ যে ভিডিঅ'টো আপোনালোকৰ বাবে হেল্পফুল হ'ল আৰু কণ্ডিশ্যনেল ফৰ্মেটিঙৰ বিষয়ে আপোনালোকে জানিব পাৰিলে গতিকে আজিলৈ ইমানতে সামৰিছোঁ আকৌ লগ পাম এটা নতুন ভিডিঅ'ত এটা নতুন টপিকৰ সৈতে বাই বাই